এজন শাৰীৰিকভাৱে অক্ষম ছাত্ৰৰ জীৱন যাত্ৰা, এক হৃদয় চুই যোৱা দৃশ্য, শেহতীয়াকৈ ছচিয়েল মিডিয়াত ভাইৰেল হোৱা দুটা দৃশ্য। প্ৰথমটো দৃশ্য আপোনালোকক দেখাই লৈছো। এজন স্কুলীয়া ছাত্ৰ, ছাত্ৰজনৰ দুই হাত কটা, সমনীয়াৰ সৈতে শিক্ষা গ্ৰহণৰ বাবে বিদ্যালয়লৈ গৈছে। বিদ্যালয় কৰ্তৃপক্ষই প্ৰদান কৰা মধ্যাহ্ন ভোজনৰ আহাৰ গ্ৰহণ কৰিছে ছাত্ৰজনে। কিমান কষ্ট আৰু সংগ্ৰাম কৰিব লগা হৈছে ছাত্ৰজনে। টেলিভিছনৰ স্ক্ৰীণত এই দৃশ্য দেখাৰ পিছত আপুনি অনুমান কৰিব পাৰিছে, জিয়া ছবিখনে বহু কথা কৈ গ'ল অজানিতে। হয়তো এয়াই সংগ্ৰাম, জীয়াই থকাৰ সংগ্ৰাম। শিক্ষকসকলক জনাওঁ যে যি দৃশ্য আমি দেখিলোঁ, যে এজন শাৰীৰিকভাৱে অক্ষম এজন ছাত্ৰ, এই ছাত্ৰৰ যিটো সংগ্ৰাম ইতিমধ্যে আপোনালোকক দেখাইছে, এই সংগ্ৰামে আমাক কিন্তু বহুত কথা শিকায় যে আমি শাৰীৰিকভাৱে সুস্থ মানুহবিলাকেও আমাৰ দুখন হাত থাকে। হাত দুখন থকাৰ পিছতো আমি বহু ক্ষেত্ৰত আমি অসুস্থৰ দৰে কাম কৰোঁ। মই এই প্ৰতিবেদনত এটা কথাই ক'ম যে আপোনালোক শাৰীৰিকভাৱে সুস্থ আৰু শাৰীৰিকভাৱে সবল, গতিকে আপোনালোকৰ এই হাত দুখনৰ উপযুক্ত ব্যৱহাৰ কৰক। আৰু এই ল'ৰাজনৰ পৰা আমাৰ বহুত কথা শিকিব লগা আছিল যে জীৱনটো যে এক সংগ্ৰাম, এই কথাও আমাক শিকাই যায়। গতিকে সংগ্ৰামত, সংগ্ৰামী জীৱন যাত্ৰাত আপোনালোক আমাৰ দৰে সুস্থ মানুহবিলাকে কাম কৰাৰ হেঁপাহেৰে কাম কৰক। মানুহৰ নাৰকীয় কাণ্ড, নিজকে জীৱশ্ৰেষ্ঠ বুলি ক'বলৈ ঘিণ লগা দৃশ্য, নিজকে জীৱশ্ৰেষ্ঠ বুলি ক'বলৈ ঘিণ লগা এটা দৃশ্য শেহতীয়াকৈ ভাইৰেল হৈছে ছচিয়েল মিডিয়াত। আপোনাৰ হৃদয় সেমেকি উঠিব এই দৃশ্য দেখাৰ পিছত। এগৰাকী মহিলাই এটা পোহনীয়া কুকুৰৰ ওপৰত কিদৰে চলাইছে অত্যাচাৰ। কেমেৰাৰ সন্মুখতে বান্ধি থোৱা কুকুৰটোৰ সন্মুখৰ সৌভৰিখন কাটি পেলাইছে। কিমান যে নিষ্ঠুৰ হ'ব পাৰে মানৱ সমাজ! কুকুৰটোৱে এখন ভৰি কটাৰ পিছত দুখ যন্ত্ৰণাত ছটফটাইছে। কটা ভৰিৰে ওলাই পৰিছিল ৰঙা তেজ। বান্ধি থোৱা কুকুৰটোৰ ওপৰত এনেধৰণৰ বৰ্বৰতাই বাৰু মানৱ সমাজক লজ্জানত নকৰেনে? এই প্ৰতিবেদন দেখাৰ পিছত মানৱ সমাজক জীৱশ্ৰেষ্ঠ বুলি ক'ব পাৰিমনে? পিয়া নিউজৰ তৰফৰ পৰা শাৰীৰিকভাৱে অক্ষম ছাত্ৰজনক ধন্যবাদ দিছোঁ। লগতে কুকুৰটোৰ ওপৰত অমানৱীয় অত্যাচাৰ চলোৱা মহিলাগৰাকীক ধিক্কাৰ দিছোঁ। বিভাগীয় কৰ্তৃপক্ষই যাতে মহিলাগৰাকীৰ ওপৰত শাস্তি প্ৰদান কৰে তাৰেই কামনা কৰিছোঁ। ছ'চিয়েল মিডিয়াত শেহতীয়াভাৱে ভাইৰেল হৈছে এটা মহিলা এগৰাকীয়ে কুকুৰৰ ওপৰত এনেকুৱা ধৰণৰ অমানৱীয় অত্যাচাৰ। দৰাচলতে এই দৃশ্যটো ভালদৰে চোৱাৰ পিছত আপোনাৰ মোৰ সঁচাকৈ হৃদয়খন এবাৰৰ কাৰণে হ'লেও ভাবিবলৈ বাধ্য হ'ব, আৰু আমি নিজকে জীৱশ্ৰেষ্ঠ বুলি ক'বলৈ ঘিণ উপজিব। কিয়নো এটা পোহনীয়া কুকুৰৰ ওপৰত এনেকুৱা ধৰণৰ অত্যাচাৰ চলোৱাটো বা ছ'চিয়েল মিডিয়াত যিটো ভাইৰেল হৈছে, এয়া কিন্তু শুভ লক্ষণ নহয়। মই বিচাৰিম বিভাগীয় কৰ্তৃপক্ষই ইয়াৰ এক উচিত তদন্ত কৰিব লাগে। আৰু ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক যেতিয়া দিয়ে, কোনো ধৰণৰ ভয় ভীত নোহোৱাকৈ যে দিবলৈ সাহসকণ পালে, এই সাহসকণ কিয় কেনেকৈ পালে, সেইটো এটা ডাঙৰ প্ৰশ্ন। গতিকে মই চাইবাৰ ক্ৰাইম যিসকল ব্যক্তিয়ে চায় বা চাইবাৰ ক্ৰাইমৰ লগত জড়িত থকা ব্যক্তিসকলক আৰু কৰ্তৃপক্ষক এটি অনুৰোধ জনাম, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ যেতিয়া আপলোড কৰে, ততালিকে তাক ক্ৰেক কৰি এই আপলোড কৰা IP নম্বৰটো লৈ বা ID নম্বৰটো লৈ বা সেই লোকেশ্যন ক্ৰেক কৰি তেওঁলোকক কঠোৰতৰ পৰা কঠোৰতম শাস্তি দিব লাগে। আৰু এনেকুৱা ধৰণৰ দৃশ্যপট যাতে আমি ছ'চিয়েল মিডিয়াত কেতিয়াও দেখা নাপাওঁ তাৰে কামনা কৰিম। নিউজ ডেস্ক ৰিপৰ্ট, PI News। Thank you.